নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আপোনাৰ মোৰ অসমৰ অসমীয়া ইউটিউব চেনেল আসামিজ টেক ছাপোৰ্টত। বন্ধুসকল, আপোনালোকে নিশ্চয় এটা এণ্ড্ৰইড ফোনৰ ডুৱেল চিম অৰ্থাৎ দুখন চিম ব্যৱহাৰ কৰি পাইছে, কিন্তু এটা এণ্ড্ৰইড ফোনৰ দুটা হোৱাটছএপ একাউণ্ট ব্যৱহাৰ কৰি পাইছেনে? যদি পাইছে তেন্তে ভিডিঅ'টো চাবলৈ ষ্টপ কৰি দিয়ক, কাৰণ আপোনাৰ বহুমূলীয় সময় মই নষ্ট কৰিব নিবিচাৰোঁ। যদি ব্যৱহাৰ কৰি পোৱা নাই তেন্তে ভিডিঅ'টো শেষলৈকে চাব, কাৰণ এই ভিডিঅ'টো মই ক'বলৈ গৈ আছোঁ এটা এণ্ড্ৰইড ফোনৰ দুটা হোৱাটছএপ একাউণ্ট কেনেকৈ চলাব পাৰি, তথা এপ্লিকেশ্যন ডাউনলোড কৰাৰ পৰা ধৰি ইনষ্টল কৰাৰ লগে লগতে কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে গোটেইখিনি মই কৰি দেখুৱাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, প্ৰথমতে আপোনাৰ মোবাইলৰ গুগল প্লে ষ্টোৰত যাব, তাত গৈ টাইপ কৰিব প্যারেলাল স্পেস বুলি। আপোনালোকে দেখা পাইছে বন্ধুসকল, তলত আহি গৈছে প্যারেলাল স্পেস এম ইউনিট এন টু ফেজ বুলি, তাতে ক্লিক কৰিব অর্থাৎ টাচ কৰি দিব। ইয়াৰ পিছত ইনষ্টলত ক্লিক কৰিব, একসেপ্টত টাচ কৰি দিব। বন্ধুসকল, আপোনালোকে দেখা পাইছে প্যারেলাল স্পেস মাল্টিপল একাউণ্ট এণ্ড টু ফেজ এপ্লিকেশ্যনটো ডাউনলোড হৈ আছে, 5% হৈ গৈছে। বন্ধুসকল, আপোনালোকে কিছু সময় ৰখিব লাগিব এই এপ্লিকেশ্যনটো ডাউনলোড হোৱালৈকে, কাৰণ মই আপোনালোকক ষ্টেপ বাই ষ্টেপ নিয়াৰিকৈ সকলোখিনি দেখুৱাবলৈ বিচাৰিছোঁ, সেইবাবে কিছু সময় অপেক্ষা কৰিবই লাগিব। 16% হৈ গৈছে ইতিমধ্যে, 17%, 18% হৈ গৈছে, আৰু কিছু সময় প্ৰয়োজন বন্ধুসকল, কাৰণ মই নিবিচাৰোঁ আপোনালোকৰ কোনো অসুবিধা হোৱাটো, যাতে আপোনালোকে যেতিয়া ইনষ্টল বা ডাউনলোড কৰিব তেতিয়া একো অসুবিধা নাপায়। তাৰ বাবে মই ষ্টেপ বাই ষ্টেপ সকলোখিনি দেখুৱাবলৈ বিচাৰিছোঁ, সেইবাবে কিছু সময়ৰ প্ৰয়োজন হৈছে। গতিকে আপোনালোকলৈ মোৰ অনুৰোধ যাতে সেইকণ সময় আপোনালোকে ধৈৰ্য ধৰি কেনেদৰে কৰা হৈছে সেইখিনি যেন লক্ষ্য কৰে, কাৰণ মই বিচাৰোঁ আপোনালোকে নিয়াৰিকৈ যাতে ডাউনলোড বা ইনষ্টল কৰিব পাৰে আৰু ইউজ কৰিব পাৰে, সেইবাবে কিছু সময়ৰ দৰকাৰ। 55% ইতিমধ্যে হৈ গৈছে বন্ধুসকল, 56% হৈ গৈছে, আৰু কিছু সময় প্ৰয়োজন মাত্ৰ। যিহেতু আমি এটা এণ্ড্ৰইড মোবাইলত দুটা হোৱাটছআপ একাউণ্ট কেনেদৰে ব্যৱহাৰ কৰিব লাগে, কেনেদৰে ইনষ্টল কৰিব লাগে এই বিষয়ে আমি কথা পাতি আছোঁ, আৰু ইতিমধ্যে আমি প্যারেলাল স্পেস মাল্টিপল একাউণ্ট এণ্ড টু ফেজটো আমি ডাউনলোড কৰি আছোঁ, ইতিমধ্যে 70% হৈ গৈছে, 73% হৈ গৈছে, 75%, অনলি 25% বাকী আছে। বন্ধুসকল, কিছু সময় অপেক্ষা কৰক, নহ'লে পিছত আপোনালোকৰ ইনষ্টল বা ডাউনলোড কৰোঁতে অসুবিধাৰ সৃষ্টি হ'ব পাৰে, সেইবাবে আপোনালোকে ভিডিঅ'টো চোৱাটো বহুত জৰুৰী বুলি মই ভাবোঁ। 94% হৈ গৈছে বন্ধুসকল, 96%, 98%, 100% হৈ গ'ল বন্ধু, ডাউনলোডিং কমপ্লিট হৈ গৈছে বন্ধুসকল, বৰ্তমান ইনষ্টল হৈ আছে বন্ধুসকল, প্যারেলাল স্পেস মাল্টিপল একাউণ্ট এণ্ড টু ফেজ এপ্লিকেশ্যনটো ইনষ্টল হৈ আছে। গতিকে কিছু সময় আৰু প্ৰয়োজন, ইনষ্টল হওঁতে কিছু সময় লাগিছে বন্ধুসকল, গতিকে কিছু সময় অপেক্ষা কৰক। ইনষ্টল হৈ গৈছে ইতিমধ্যে, অপেন বুটামত ক্লিক কৰক, বিল্ডিং প্যারেলাল স্পেস অটোমেটিকলি হৈ আছে, আপোনালোকে একো কৰিব নালাগে, বৰ্তমান অটোমেটিকলি সকলো হৈ থাকিব। ৰিষ্টাইল এপছ উইথ ষ্টুনিং থিমছ ওলাইছে বন্ধুসকল, অট'মেটিকলি হৈ আছে, পাৰ্চনেলাইজ এপছ গোটেই কমপ্লিট হৈছে বন্ধুসকল। গতিকে হোৱাটছএপত আপুনি ক্লিক কৰক, এতিয়া এগ্ৰী এণ্ড কণ্টিনিউত ক্লিক কৰিব বন্ধুসকল, ইয়াৰ পিছতে আপোনাৰ ফোন নম্বৰটো ভেৰিফিকেশ্যন কৰিব, তাৰ বাবে আপোনাৰ ফোন নম্বৰটো দিব লাগিব, ইণ্ডিয়া হ'লে 91 আগত দিব লাগিব। মোৰ নম্বৰটো ইয়াত পুট কৰিছোঁ, গতিকে আপুনিও আপোনাৰ নম্বৰটো পুট কৰিব, তাৰপিছত নেক্সট অপশ্যনত ক্লিক কৰিব। কানেক্টিং হৈ আছে,
আপনার ফোন নম্বরটা ভেরিফিকেশনের কারণে আপনার ফোন নম্বর মেসেজের জড়িয়ে একটা কোড নম্বর দিব, ছটা কোড নম্বর দিব, যেটো আমি আপনি পুট করব লাগিব, ওকে করব। প্রেস নেক্সট করব, কিছু সময় ওয়েট করব বন্ধুসকল। আপনার নম্বরট মেসেজের জড়িয়ে ছটা কোড নম্বর আহিব, যেটো আপনি ইয়াত পুট করব লাগিব। গতি মোৰ নম্বৰত মেছেজ আহি গৈছে, গতি কোড নম্বৰটো মই ইয়াত পুট কৰিম 439565। ইয়াৰ পিছতে বন্ধুসকল আপোনাৰ নামটো ইয়াত দিব লাগিব প্ৰফাইল ইনফৰমেশ্যনত। ইয়াত প্ৰফাইল পিকচাৰটো মোৰ আহি গৈছে, যিহেতু মই আগতে ইয়াত এটা একাউণ্ট ক্ৰিয়েট কৰিছিলোঁ, গতিকে অট'মেটিকেলি মোৰ প্ৰফাইল পিকচাৰটো আহি গৈছে। ইয়াৰ পিছতে নেক্সট ক্লিক কৰিব, কিছু সময় ওয়েট করব বন্ধুসকল। ইতিমধ্যে কমপ্লিট হয়ে গেছে বন্ধুসকল, প্রসেস কমপ্লিট হয়ে গেছে, আপনি এটা ইউজ করব পারি, ব্যবহার করব পারি। গতি ফার্স্ট আমি প্রথম তো মোট হোয়াটসঅ্যাপ একাউন্টত গেছো, গৈ পেলে মই ইয়ার পড়া মোর হেতু একাউন্টলে একটা মেসেজ দিম, হাই বলে পঠিয়ে দিছো। মই আপনি দেখা পাইছে বন্ধুসকল, গতি দুটা মই হোয়াটসঅ্যাপ একাউন্ট ইউজ করে আছো, গতি দেখা পাইছে বন্ধুসকল উপর মোট নোটিফিকেশন আহি গেছে জান বি এস এন এল পা হাই বলে। গতি মই প্যারেল এসপিসত গৈ মই হেতু হোয়াটসঅ্যাপ একাউন্ট ওপেন করিম, গে যত মই মেসেজ পঠিয়েছো, গতি তাত চামগে মোর মেসেজ সচাকে আইছে না নাই। প্রেল স্পেস তো মই ওপেন করলো, ইয়ার পিছনে হোয়াটসঅ্যাপত আপনি ক্লিক করব, আপনাদের দেখা পাইছে বন্ধুসকল জান বি এস এন এল বলে একটা মেসেজ আছে হাই বলে। মই যেহেতু সেই একাউন্টের পর এই একাউন্টলে পঠিয়েছিল, গতি মই ইয়ারপর মই সেই একাউন্টলে একটা মেসেজ পঠিয়াম হ্যালো বলে। গতি হ্যালো টাইপ করে মই পঠিয়ে দিম, মই সেই একাউন্টত চামগো এটা এই মেসেজ আইছে না নাই। গতি হোয়াটসঅ্যাপত যাও, মই হোয়াটসঅ্যাপত গে জান জিও বলে আছে বন্ধুসকল, দেখা পাইছে হ্যালো বলে মেসেজ আইছে, এইটো আছিল বন্ধু মেসেজ যেটো মই পঠিয়েছিলোঁ তারপর। গতিকে বন্ধুসকল আপোনালোকে দেখা পালে কেনেকৈ এটা এন্ড্রয়েড ফোনত দুটা হোয়াটসঅ্যাপ একাউন্ট ব্যবহার করব পাৰি, আৰু যদি কিবা অসুবিধা সৃষ্টি হয় তেনে কমেন্টৰ জৰিয়তে নিশ্চয় জনাব, মই নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ বন্ধুসকল ভিডিওটো চোৱাৰ বাবে। বন্ধুসকল আপোনালোকে যদি এনে ধৰণৰ টিপছবোৰ পুনৰ চাব বিচাৰে তেন্তে আসামিজ টেক সাপোর্ট ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব, যদিহে এতিয়ালৈকে কৰা নাই, যিটো সম্পূৰ্ণ বিনামূলীয়া। সাবস্ক্রাইব কৰিবলৈ ৰঙা ৰঙৰ সাবস্ক্রাইব বুটামটো টিপি দিব আৰু ভিডিওৰ আগতীয়া জানিব পাবলৈ বেল আইকনটো টিপি দিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যদি কিবা পৰামৰ্শ বা সুধিব লগা থাকে তেন্তে কমেন্ট কৰিব, মই নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম। পুনৰ ধন্যবাদ বন্ধুসকল, পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।